korwana khurere diana prerona yare khabotirwana premoru jopa khona premoru jopa khona. Hey guys, welcome back to a new vlog. Aji ami aso eta bodolgurit aro mane vlog to ghorote start korbon hol. আহিলো এতিয়া বদলগুৰি পালো এতিয়া যাই আছো আজি দীপজ্যোতিদাৰ ঘৰত দীপজ্যোতিদা আপোনালোকে চিনি পায় সকলোৱে তেওঁ এজন ধুনীয়া কমেডিয়ান আৰু ভাঙা টিভি ইউটিউব চেনেলৰ আৰু এই বহুত নইজ আহি আছে গাড়ী চাড়ী আহি আছে যাওঁ দীপদাক এনেই দেখাততো তেওঁ বহুত ধুনীয়া লাগে মানে সহজ সৰল মানুহে আৰু কেনেকুৱা লাগে আজি তেওঁ ঘৰত যাম তো আপোনালোকে ব্লগটো চাই থাকক তো ষ্টাৰ্ট কৰোঁ আৰু ব্লগটো মোৰ লগত আছে এতিয়া নিহেন্দা নিহেন্দা গাড়ী চলাই আছে মানে মই এইকেইদিন ঘৰতে আছিলোঁ মামাহঁতৰ ঘৰৰ পৰা ঘৰত আহিছোঁ আৰু নিহেন্দাই মোক নিব মানে আমাৰ ঘৰলৈকে আহিছে আহি এতিয়া আমি দুটা যাই আছোঁ আৰু দুটা ঘৰ বাৰু ইমান চিনি নাপাওঁ তথাপিও চলো চকালৈকে যাব লাগে বুলি কয় এই চলো চকা তালৈকে যাম বাৰু তাৰপিছত ফোন কৰিম কি হয় ফোন কৰিছিলোঁ কৈছিল শ্বুটিং আছে বাৰু আজি তথাপিও লগ পাম চাগে কি হয় এতিয়া যায় কি নাই গাইজ আমি আউলা চৌকাৰ পৰা ভিতৰফালে সোমাই আহিলোঁ আৰু মানে লেফ্ট চাইডে আহিলোঁ গুৱাহাটী চাইডৰ পৰা আহিলে লেফ্ট চাইডে হ'ব আৰু তাৰপিছত আলু চকাৰ পিছত হেৰি পালোঁ এই জনৰাম চকা তাৰপিছত কুমাৰ পাৰা আৰু তাৰপিছত জলজলি আৰু এতিয়া সলু চকা পাম তাৰপিছত কি হয় দুটা ক'ত লগ পাওঁ কি হয় চাওক বাৰু যাই আছোঁ এতিয়া নাই তিনিটা হাতৰ গাও পালোঁ আহি এয়া চাওক দুটা হাতৰ গাঁৱৰ খেতি পথাৰ ধুনীয়া লগা হৈছে আৰু এতিয়া সত্ৰ বা কোনটো এইটো এইটো পাই গ'লো পাই গ'লো পাই গ'লো পাই গ'লো এইটো ধুনীয়াকৈ সজাইছে মানে ধুনীয়া লগাইছে আৰু দীপজা ঘৰত আছে দীপজাৰ ৰুমত বহি আছোঁ বৰ্তমান পালোঁ এই দীপদাৰ ঘৰ এয়া দীপদাৰ ঘৰত আছোঁ বৰ্তমান আৰু মানে বহুতক সুধিছোঁ আহোঁতে দীপদাৰ ঘৰ কোনটো ঘৰ কোনটো মানে দীপদা বুলি ক'লে চিনি নাপায় বহুতে খিতেই গাই বুলি ক'লে বহুতে চিনি পায় তো সেনেকৈ ক'ব লগা হৈছে আৰু দীপদাৰ লগত এতিয়া অলপ কথা পাতিম তো ভিডিঅ'টো চাই থাকক আপোনালোকে ভাগৰ আপোনাৰ ঘৰত আহিলোঁ একোতো বেয়া পোৱা নাই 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 কিয় বেয়া পাম আৰু আহে মানুহে ভাল পায় কাৰণে আহে আৰু এতিয়া তোমালোক আইছা ভাল লাগিছে মই গা ধুই আহিছিলোঁ সেইকাৰণে অলপমান আহোঁতে দেৰি হ'ল আৰু চিনি পাইছানে আমাৰ ঘৰ চিনি বাৰু পাইছোঁ মোক ওলোৱাই মানুহক মানে সোধোতে এনেকৈ চিনি নাপায় আচ্ছা অঁ দীপজ্যোতি বুলি ক'লে গম নাপায় গাঁৱতো মোক গম নাপায় কিন্তু স্কুলৰ চাৰ্টিফিকেট দীপজ্যোতি বুলি আছেই কিন্তু গাঁৱত চিনটো বুলি জানেই কিন্তু আকৌ এতিয়া বৰ্তমান ৰাইজে আদৰি লোৱাৰ পৰা ভাঙা টিভি বুলি গম পায় তাৰপিছত খিতেকাই বুলি ক'লে গম পায় এনেকৈ ক'লেহে গম পাব দীপজ্যোতি ভাঙা টিভি বুলি ক'লেও গম পায় কিছুমানে কিন্তু অকল দীপজ্যোতি বুলি ক'লে গম নাপায় কোনোবা দীপজ্যোতি বহুতকেইজন আছেতো এনেকৈ আৰু তো আপোনালোকৰ কাৰণে কেইটামান প্ৰশ্ন আনিছোঁ মানে তো এইকেইটা আপুনি উত্তৰ দিব লাগিব কিবা প্ৰশ্ন এতিয়া মই পঢ়া শুনা ইমান নাই মই উত্তৰ দিব নোৱাৰিবও পাৰোঁ মানে সৰু সৰু আছে আপোনাৰ লাইফটোৰ লগতে জড়িত মানে আপোনাৰ জন্ম তাৰিখটো কিমান জন্ম তাৰিখটো মোৰ 1995 তাৰিখটো বৰ্তমান এতিয়া মায়েহে জানিব মই সেইটো তাৰিখটো মনত নাই মই যেতিয়া সৰু আছিলোঁ নহয় গমে নাপালোঁ এতিয়া হেৰি আৰু নেক্সট আছে আপোনাৰ কাৰণে আপোনাৰ ঘৰত মাতা নামটো ঘৰত মাতা নাম মোৰ চিন্তু কিন্তু কাগজত কৈছোঁ অলপ আগত দীপজ্যোতি বুলি মাতেই আপোনাৰ ঘৰত সদস্য আমাৰ সদস্য বুলি ক'লে আমাৰ মানুহ জনসংখ্যা আমি চাৰিজন মা দেউতা ভাইটি আৰু মই আমি চাৰিজনে এনেকে আছোঁ আৰু ৰাইজৰ মৰম আশীৰ্বাদত আৰু এইখিনিতে দীপদাৰ কাৰণে অলপ কিবা আনিছিলোঁ একো আনিব নালাগে তোমালোকে এতিয়া কিবা কিবি কৰি যাই থাকে ইহঁতকো চাবি কি নাম আছিলে এইটো চেনেল মোৰ চেনেলটো নাম অকে ভাই বুলি অঁ অকে ভাই তাৰমানে য'ত দেখা পালি অকে ভাই কিয় কৰি হ'ল টেনশ্যন নবালাংগে আৰু নতুন নতুন ব্লগবিলাক বনাই আছে তাৰপিছত এইবিলাক একো আনিব নালাগে ভাই কি আনিব লাগে লৈছোঁ এয়া আপোনাৰ মানে চাফ চিকি আনিছোঁ দে
এলা এপয়েন্ট বানাঙ্গে তোমালোকা ভালকা পড়ি আছা এ হেই লৈছে কি আনছা এলা এয়া তো কি মৌসুমি মৌসুমি জায়গা এগলা খালি নো কি হবো একদিন খালি হদাই খাইতে পালো বটি খেয়াল আমার স্বাস্থ্য তো আইবো অল্প বডি তো হবো এটা মানে মৌসুমি জায়গা লৈছো গাইস এয়া আর আসোই দেহা তা মানে এনেকুয়া বস্তু তা মানে বেলেগে কিবা দোকান পাই মিঠাই শিখাই লৈ আহে এনে এহতে আনছে এয়া কি ধুনিয়া মৌসুমি টেঙা আর সাকা ভাল লাগিছে বাৰু তারপর ইহতর ভিডিও গুলো চাই থাকবি ওকে ভাই আর নতুন নতুন প্রতিভাবিল আর ব্লগ চ্যানেলগুলো বনেই আছে কষ্ট করে ফেলে আর চাবি ই ভাল কছি না বেয়া কছিয়ে বেয়া করলেও কমেন্ট করে কবি ভাল করলেও কবি তারপর সিও আগবাড়ি আসি আমাক যেনকে আদরি লইছে তাকো আদরি লবি তেনেকে আর আপনার আর দুটা কোয়েশন আছে আপনার মানে আগতে অতীত প্রেমত কেতবা আগতে প্রেম তো মানুহ প্রেম থাকিলে পৃথিবী খান ধুনিয়া হয় বা ভাল হয় মানুহ এজন প্রেম তো সবরে মই ভাল নালাগে সেইকেইটাহে খেতি থাকে এনেকুৱা আৰু সদায় নেগেটিভটো হৈ যায় তাৰপিছত একপক্ষীয় প্ৰেম হৈ আছিল কিন্তু দুইপক্ষীয় প্ৰেম হোৱা নাছিল তেনেকুৱা আৰু এতিয়া বর্তমান রাইজে চিনি পার পর এটা ধর ছালীবিলাকে ভাল পাবা বিচারে কিন্তু আকো মুখ ভাল লাগাতে আকো সেইটি নাপায় আকো মই যেটু যেহেতু ভাল পাও সেইটি ছালীহে আকো মোক পাত্তা নেদে যেটাই মই ভাল নাপাও সেইটাই মোক পাত্তা দেয় এনেকুয়া আর লাস্ট কুয়েশন এটা আছে এটু আপনি এটা বিয়া কেতিয়া পাতিম বিয়া এটা কেতিয়া পাতিম বলি গলি জন্ম মৃত্যু বিবাহ কোনটো না জানেই এটা ভাবিছে না ভাবি থাকা এটা রসো এগুলা আর বহুত কাম করবা লাগা আছে এটা হাতি যদি আলিয়া নহয় কলগাছ পুঁভা লাগি চিন্তা করবা লাগবো তারপর আগতে যেতিয়া নাকি সরু গেজেলিয়া থাকতে খুব বেশি দিয়ে 15 বছৰ প্রায় 17, 18, 19 বছৰ মূরত যদি লড়াই এজন বিয়া নাপাতাকে থাকে সি থাকবা পারে 30 বছৰলৈকে যদি তার একদম যেনে নাকি গেজেলিয়া একদম উতলা মনে হয়ে থাকে সি পটকে পলাই আনে কিন্তু সেইখিনি সময় রলিহে রা এটা আমি রবা পাছো যদি এটা থাকবা লাগবো কিমান দিন থাকো যেটা ভাগ্যত মিলেই ছোৱালী ভাল পালি তেতিয়া বিয়া করাবা লাগবো মোৰ বহুতখিনি ভাল লাগিল আপোনাক লগ পাই বহুত দিনৰ পৰা আহিম বুলি ভাবিছিলোঁ কিন্তু আহিব পৰা নাছিলোঁ মানে এফালে ঘৰটো আচলতে চিনি পোৱা নাযায় তথাপিও আপোনাৰ ভিডিঅ' দেখি এনেকুৱা জেগাখিনি চিনি পাইছোঁ ইয়াতে ভিডিঅ' বনাই থাকোঁ এইটো ৰাস্তাটো বনাওঁ আৰু বহুত মানুহ আহে তো আহিলে এই ভিডিঅ'বিলাক বনাই থাকোঁ কিছুমানৰ লগতো ৰাস্তাৰ পদূলি চিনাকি হোৱাত সুবিধা হয় এতিয়া তোমাৰ লগত ঘৰটো চিনি পোৱাত অসুবিধা হোৱা নাই হয়তো ভিডিঅ' যদি চাইছা সেইকাৰণে ভিডিঅ' চাই অলপ অলপ চিনি পাইছোঁ কিন্তু হ'লেও মানুহ সুধিব লগা হৈছে কাৰণ গোটেইখিনি ভিডিঅ'তটো দিব নোৱাৰে আৰু লগতে এতিয়া কি কাম কৰিছে শ্বুটিং কৰি আছো ৰাইজৰ আশীৰ্বাদত ইনকে আৰু বাৰু ভালো লাগিল মানে আপুনি শ্বুটিং চলি মানে দিব্যদাৰ শ্বুটিং চলি আছিলে আৰু এতিয়া কিন্তু টাইম দিলে আমাক সেইকাৰণে বহুতখিনি ভাল লাগিল আপোনালোকেও ছাপৰ্ট কৰি যাওক দিব্যদাকো মানে চেষ্টা কৰি আছে তাৰপিছত যদি চেনেলটো চাই ভাল পাইছা তেতিয়াহ'লে লাইক কৰিবি শ্বেয়াৰ কৰিবি ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো আৰু যাতে যিমান পাৰে শ্বেয়াৰ কৰি দিবি আৰু ধন্যবাদ যিসকলে ইমানখিনি সময় দি ভিডিঅ'টো চাই থকাৰ কাৰণে আকৌ পৰৱৰ্তী ভিডিঅ'ত ইয়াক লগ পাবি ইয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আপোনালোকে ধন্যবাদ